নমস্কাৰ, মই অমিত ডেকা আপোনালোকক এছাম চুপ খেলপাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। এতিয়া অতি সুখবৰ লৈ আহিছোঁ, পুনৰ ডি চি অফিচত নতুনকৈ ভালেকেইটামান পদ মুকলি হৈছে। অৰ্হতা খুবেই কম, এইটাৰ পৰা আপোনালোকে মেট্ৰিক পাছ কৰিলে আবেদন কৰিব পাৰিব। লগতে আবেদন কৰাৰ বাবে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে আৰু ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। ক'ৰ পৰা পদটো মুকলি হৈছে, কেনেকৈ আবেদন কৰিব, সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোত জনাই দিম। তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, লগতে ভিডিঅ'টো লাইক কৰিব আৰু যদি চেনেলটো বৰ্তমানো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। আহক আমি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাই লওঁ। ইয়াত আপোনালোকে এডভাৰ্টাইজমেণ্টটো দেখিবলৈ পাইছে আৰু এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ হৈছে অফিচ অফ দ্য ডিপুটি কমিশনাৰ লখিমপুৰ, নৰ্থ লখিমপুৰৰ ফালৰ পৰা এই পদটো মুকলি হৈছে। আৰু ইয়াত মুঠ চাৰিটা বিভাগত পদ মুকলি হৈছে আৰু ইয়াৰে প্ৰথম যিটো বিভাগত পদ মুকলি হৈছে সেইটোৰ নাম হৈছে জাৰীকাৰক। আৰু ইয়াত দৰমহা খুবেই ভাল দিছে, 12-52,000 টকাৰ ভিতৰত দৰমহা থাকিব। লগতে গ্ৰেড পে দিয়া আছে 4,400 টকা। আৰু ইয়াত মুঠ পদ খালী হৈছে 3টা, ইয়াৰে আনৰিজাৰ্ভৰ বাবে এটা, আনৰিজাৰ্ভৰ বাবে 2টা আছে, লগতে আৰ এফ ডব্লিউৰ বাবে এটা আৰু অ' বি চি এম অ' চিৰ বাবে ইয়াত দিয়া আছে এটা। তাৰপিছত 2 নম্বৰ পদটো হৈছে পিয়ন, ইয়াতো দৰমহা খুবেই ভাল, 12-52,000 টকা দৰমহা, গ্ৰেড পে দিয়া আছে 3,900 টকা, মুঠ পদ খালী হৈছে 4টা, ইয়াৰে অ' বি চি এম অ' বি চিৰ বাবে 2টা আৰু আৰ এফ ডব্লিউৰ বাবে আছে ইয়াত এটা, আৰু এছ টি এইচৰ বাবে ইয়াত দিয়া আছে 2টা আৰু আৰ এফ ডব্লিউৰ বাবে দিয়া আছে এটা। তাৰপিছত 3 নম্বৰ পদটো মুকলি হৈছে চকীদাৰ, ইয়াতো দৰমহা খুবেই ভাল, 12-52,000 টকা, লগতে গ্ৰেড পেও দিয়া আছে, ইয়াত মুঠ পদ খালী হৈছে 6টা। তাৰপিছত 4 নম্বৰ পদটো হৈছে ৰুম বেৰিয়াৰ আৰু ইয়াত দৰমহা দিছে 12-52,000 টকা, লগতে ইয়াত পদ মুকলি হৈছে এটা। আৰু এই পদটোৰ বাবে আপোনালোকে আবেদন কৰাৰ বাবে ইয়াত বয়সটো দিয়া আছে, বয়স 18-40 বছৰ বয়সৰ ভিতৰত আবেদন কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন মই আপোনালোকক কৈছোঁ, 8 পাছ কৰিলে আবেদন কৰিব পাৰিব। আৰু ইয়াত দিয়া আছে হাউ টু এপ্লাই, এই পদকেইটাৰ বাবে আপোনালোকে আবেদন কৰাৰ বাবে অনলাইন যোগে আবেদন কৰিব পাৰিব nyukti.assam.gov.in ডি চি লখিমপুৰ এই ৱেবছাইটটো আপোনালোকে ভিজিট কৰি অনলাইন যোগে আবেদন কৰিব পাৰিব। আৰু এই পদকেইটাৰ অনলাইন আবেদন ষ্টাৰ্ট হ'ব 16 নৱেম্বৰ 2020 তাৰিখৰ পৰা আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। আৰু ইয়াত ছিলেকশ্যন প্ৰডিউচাৰ দিয়া আছে, ইয়াত ছিলেকশ্যন ৰিটিন টেষ্ট হ'ব, ইয়াত 100 নম্বৰৰ ৰিটিন টেষ্ট হ'ব, আপোনালোকে ৰিটিন টেষ্টৰ যোগেৰে ইয়াত কোৱালিফাই হ'ব পাৰিব। লগতে এই পদকেইটাৰ বাবে আপোনালোকে কোনো ধৰণৰ আবেদন কৰাৰ বাবে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে। আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। ধন্যবাদ।